বিশ্বনাথ চাৰিআলিৰ কবি চক্ৰৰ উদ্যোগত প্ৰতিভা দাসৰ প্ৰতিবিম্ব গল্প সংকলনৰ উন্মোচন কৰা হয়। বিশ্বনাথ জিলাৰ জনপ্ৰিয় সাহিত্য অনুষ্ঠান কবি চক্ৰৰ সভাপতি দিলীপ কুমাৰ ভট্টাচাৰ্যৰ সভাপতিত্বত অনুষ্ঠিত হোৱা গ্ৰন্থ উন্মোচনী অনুষ্ঠানত পাহিস্মিতা মহন্তৰ বৰগীতেৰে আৰম্ভ হোৱা উন্মোচনী সভাত প্ৰতিভা দাসৰ প্ৰতিবিম্ব গল্প সংকলনখনি উন্মোচন কৰে বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিন্তামণি শৰ্মাই। বিশ্বনাথৰ এটা জনপ্ৰিয় অনুষ্ঠান কবি চক্ৰই আজি গ্ৰন্থ উন্মোচনীৰ এটা অনুষ্ঠান ৰাখিছিলে। সেই গ্ৰন্থ উন্মোচনী অনুষ্ঠানতে বিশ্বনাথৰ এগৰাকী লেখিকা প্ৰতিভা দাসৰ প্ৰতিবিম্ব নামৰ এখন গল্পপুথি উন্মোচন কৰা হৈছে। আৰু কৰোণাৰ এই মহামাৰীৰ সময়তো আৰু নিজেই সেই কোভিড ডিউটি কৰি লৈ লেখিকাগৰাকীয়ে এখন ইমান সৰ্বাংগীন সুন্দৰ গ্ৰন্থ আমাৰ মাজলৈ উপহাৰ দিলে, তাৰ বাবে কবি লেখিকা প্ৰতিভা দাসক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু গ্ৰন্থখন উন্মোচন কৰিলে বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ চিন্তামণি শৰ্মা ছাৰে। এই গ্ৰন্থখনত আপোনালোকে চাব অনুগল্পৰ পৰা গল্প এটা আমাৰ দৈনন্দিন জীৱনত যিবিলাক ঘটনা ঘটি আছে আমাৰ সমাজত, চৌপাশৰ বিবেকীয়াময় পৰিৱেশৰ মাজত যি এই ঘটনা পৰিঘটনা আছে সেইসমূহক লেখিকাই সুন্দৰৰূপে গ্ৰন্থখনত ৰূপায়ণ কৰিব পাৰিছে। আৰু মই ভাবোঁ এজন প্ৰকাশক হিচাপে গ্ৰন্থখন যিহেতু মই প্ৰকাশ কৰিছোঁ, মই ভাবোঁ লেখিকা সেই ক্ষেত্ৰত সফলতা লাভ কৰিছে। অসম চাহ জনগোষ্ঠী সাহিত্য সভা আৰু অসম লেখিকা সমাৰোহৰ আজীৱন সদস্য প্ৰতিভা দাস বৰ্তমান বিশ্বনাথ অসামৰিক চিকিৎসালয়ৰ এগৰাকী স্বাস্থ্যকৰ্মী হিচাপে কৰ্মৰত। আজি বিশ্বনাথ কবি চক্ৰৰ সৌজন্যত উদ্যোগত মোৰ প্ৰতিবিম্ব কবিতা গল্প পুথি এখন উন্মোচন কৰিলোঁ। গল্প পুথিখন উন্মোচন কৰিলে বিশ্বনাথ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয় চিন্তামণি শৰ্মাদেৱ কৰিলে। আৰু ইয়াত যিমান এই সভাখন আমাৰ বিশ্বনাথ কবি চক্ৰৰ সভাপতি দিলীপ ভট্ট মহোদয়ে সভাপতিত্ব কৰিছে আৰু বিশিষ্ট ব্যক্তিসকলক ইয়াতে মতা হৈছে। তেওঁলোকে বিশিষ্ট ব্যক্তি লাৱণ্য বাইদেউ আছে, ইয়াতে বিশিষ্ট সাহিত্যিক সুশীল কুৰ্মী চাহ জনগোষ্ঠীয় সাহিত্য চৰ্চা কৰে, তেখেতো আজি উপস্থিত আছে। মোৰ খুব ভাল লাগিছে। বিশ্বনাথ চাৰিআলিৰ পৰা মনোজ বৰা, ৰিপৰ্ট News Nest।